Hello and welcome back to my YouTube channel. Namaskar aur apnalok sokoluke mor YouTube channel lo punor bar swagatam janaisu. Channel to already subscribe kori se then thank you so much aru jodi subscribe kora nai then please subscribe to my channel aru usor thoka notification bell to on kori thobo so that my jeti video upload koru apuni notify hoi jay so etia moi goi asu eta photo shoot aru etu eta mane cosmetic or photo shoot hoy brand or photo shoot hoy so moi apunalok mur logot loi jam aru dekham je aji mur ki look hobo ki hobo gutekini so video to hekho leke sabo and deri no kori let's start the video এয়া খুমালু আমি ফেন্সি বাজার লাস্ট সাগে পাঁচ ছমান আগতে আহিছিলো সাগে ফেন্সি বাজার মনতো নাই লাস্ট কেতিয়া আহিছিলো আৰু ফেন্সি বাজারখন দেখিলে সসাগে মনটো কিবা এটা ভাল লাগি যায় জিমানে শপিং মল থাকক না থাকক ফেন্সি বাজার ইজ লাইক ইমোশন আৰু আমি এয়া আহি পালো পেক কসমেটিক্সত আৰু তেওঁলোকৰ বাহিৰত এখন সংগীতা বুলি শপ আছে ফেন্সি বাজারত আৰু এখন হৈছে তেওঁলোকৰ মেইন যত বস্তুবোৰ ষ্টোৰ কৰি ৰাখে আৰু আমাৰ মেকআপ আৰু আমাৰ শ্বুট আজি ইয়াতেই হ'ব ইয়া ইমানবোৰ বস্তু আৰু আজি আমি ফার্স্টতে ড্রেস কৰি লম কাৰণ তেওঁলোকে ভিডিও বনাই থাকিব গতিকে আমি ড্রেসটো কৰি ললে লুকটো বেছি ভাল লাগিব আৰু এয়া হৈছে বেংগলী সারি ট্ৰেডিশনেল সারি তেওঁলোকৰ বহুত হেভি হয় ট্রাস্ট মি বহুত হেভি মোৰ এনেকুৱা পিন্ধুতে এনেকুৱা লাগিছিল মোৰ গাটোতকৈ কাপোৰযোৰ বেছি হেভি আৰু এয়া মোক আজি সজাব এইবোৰ যন্ত্ৰ যিহেৰে মোক আজি সজাব কাপুর আর জুয়েলারি মই পিঁধি ললো আর এবার আমি মেকআপ স্টার্ট করি মোৰভাৱে সদায় খোৱাটো মেইন গতিকে মই এতিয়া লাঞ্চ কৰিম আৰু লাঞ্চত খাই আছোঁ ফ্ৰাইড ৰাইচ আৰু যিহেতু এইটো ব্ৰাইডেল মেকআপ গতিকে মেকআপটোত অলপমান বেছি সময় লাগে তাতে আৰু আমি ভিডিঅ' শ্বুট কৰিছোঁ সেইবাবে আমি সেইবিলাকতে লাঞ্চটো কৰি লওঁ তাৰপিছত কণ্টিনিউ কৰিম খোৱা বোৱা শেষ কৰিলোঁ তাৰপিছত এতিয়া বেংগলীবোৰৰ যোনটো ট্ৰেডিশ্যন হয় হাতত আলতা লগোৱা সেইটো আমি ভাবিলোঁ যে কিন্তু মানে কি হয় এতিয়া মই যদি আলতা লগাওঁ মোৰ শ্বুটত পিছত প্ৰব্লেম হ'ব কণ্টিনিউটিৰ কাৰণ আলতাটো অকণমান বেছি সময় থাকে গতিকে তেওঁলোকে স্কেচ পেনেৰে আলতাৰ কামটো কৰি দিছে আৰু দেখিবলৈ সঁচাকৈ মোৰ একদম দুৰ্গা পূজাতে ফিল আহি গৈছিলে ফাইনেলি মই হৈ গ'লোঁ কমপ্লিটলি ৰেডি আৰু এতিয়া আমি ষ্টাৰ্ট কৰিম আমাৰ ফটোশ্বুট শ্বুট অলমষ্ট অভাৰ আৰু এতিয়া শ্বুটটো শেষ হোৱাৰ আগতে মই আজি আমাৰ শ্বুটত যোনজনে আছে তেওঁলোকৰ লগত মই চিনাকি কৰাই দিওঁ চ' এয়া হৈছে মিষ্টাৰ তুলন দাস যোনে বহুত বহুত ধুনীয়া ফটোগ্ৰাফি কৰিছে ফটোগ্ৰাফবিলাক মই লাষ্টত দেখাম ই এচিষ্ট কৰিছে ই এচিষ্ট কৰিছে মানে ই দুজন
ধুনিয়া নাছে তাতে আৰু এই ইমান যে মেকআপ কৰিছে ধুনিয়াকে তাই কৰিছে সংগীতা বা আৰু বাই এছিষ্ট কৰিছে অনামিকা বাই আৰু পেকৰ এইখিনি গোটেই আমাক বাই হেল্প কৰিছে নেহা বা আৰু এইটো পেকৰ ষ্টুডিঅ'টো তেওঁ আমাক বহুতখিনি হেল্প কৰিছে মই ওচৰৰ পৰা অকণমান দেখাই দিছোঁ আমাৰ শ্বুট কমপ্লিট হৈ গ'ল আৰু এতিয়া এই গোটেইবোৰ খুলিম যিমান 4-5 ঘণ্টা লাগিছে কি ফালতু 4-5 ঘণ্টাৰ এতিয়া মেহনত চলো লেটছ ষ্টাৰ্ট গোটেই মেকআপ চেকআপ এতিয়া এৰাই লওঁ এৰাই তাৰপিছত মই ড্ৰেছেছ চেঞ্জ কৰি ওলাই যাওঁ চ' আই হোপ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে যদি ভাল লাগিছে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল আৰু কিপ ৱাচিং বাই বাই লাভ ইউ অল